নমস্কাৰ মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ সকলোৰে খবৰ ভাল। আজি আলোচনা কৰা বিষয়টো হৈছে ছ'চিয়লজিষ্টৰ ইউনিট 3, অৰ্থাৎ ইউনিট 3 তোমালোকৰ আছে কাৰ্ল মাৰ্কছৰ বিষয়। তোমালোকে হয়তো ক্লাছ 10 বা ক্লাছ 9ত তোমালোকৰ ক্লাছ অৰ্থাৎ কাৰ্ল মাৰ্কছৰ বিষয়ে তোমালোকে পাইছা। প্ৰথমতে কাৰ্ল মাৰ্কছৰ বিষয়ে মই প্ৰথমতে চমুকৈ বৰ্ণনা কৰিছোঁ, অৰ্থাৎ তেওঁৰ জন্মৰ চনটো আৰু তেওঁ কৰা কামসমূহৰ বিষয়ে আলোচনা কৰা হৈছে। তাৰপাছত কাৰ্ল মাৰ্কছৰ জন্মৰ কথাটো আকৌ বা আলোচনা কৰা হৈছে যাতে তোমালোকৰ মনত থাকে। কাৰ্ল মাৰ্কছৰ জন্ম হৈছে 1818 চনৰ 5 মে' তাৰিখে। তাৰোপৰি কাৰ্ল মাৰ্কছে কিছুমান কিতাপ লিখিছিল আৰু কিছুমান কিতাপৰ বাবে তেওঁ ডক্টৰেট ডিগ্ৰী লাভ কৰিছিল। এনে কথাসমূহ তোমালোকৰ বাবে আটাইতকৈ ইম্পৰ্টেণ্ট। এতিয়া এটা প্ৰশ্ন আছে, কাৰ্ল মাৰ্কছৰ দান্তিক বাস্তৱবাদীৰ বিষয়ে লিখা, অৰ্থাৎ কাৰ্ল মাৰ্কছে কেনেধৰণৰ দান্তিক বাস্তৱবাদী সৃষ্টি কৰিছিল আৰু তেওঁৰ বাস্তৱবাদী ধাৰণাটো কেনেধৰণৰ, এই প্ৰশ্নটো তোমালোকৰ বাবে আটাইতকৈ ইম্পৰ্টেণ্ট হয়। কাৰ্ল মাৰ্কছৰ মতে কিছুমান বস্তু অৰ্থাৎ কিছুমান জগতত কিছুমান বস্তু বিপৰীতে কিছুমান গুৰুত্বপূৰ্ণ দিশ আছে, সেই দিশসমূহৰ বিষয়ে তেওঁ সুন্দৰভাৱে গুৰুত্বপূৰ্ণ আগবঢ়াইছে। তেওঁৰ বিষয়সমূহ আটাইতকৈ সুন্দৰভাৱে ভাল লগা বিষয়। আৰু কাৰ্ল মাৰ্কছৰ বিষয়ে তোমালোকে হয়তো আগতে তোমালোকে পঢ়িছা, সেয়ে BA 3rd ছেমিষ্টাৰত তোমালোকক কাৰ্ল মাৰ্কছৰ বিষয়ে আকৌবাৰ দিয়া হৈছে আৰু এইখন তোমালোকৰ ছ'চিয়লজিষ্ট কিতাপখনৰ পৰা তোমালোকক দিয়া হৈছে। কাৰ্ল মাৰ্কছৰ বিষয়ে তোমালোকে হয়তো গোটেইখিনি কথা তোমালোকে বুজি পোৱা বা গোটেইখিনি পঢ়িছা। মই প্ৰশ্নখিনি তোমালোকৰ সৈতে আলোচনা কৰিছোঁ। যদি তোমালোকৰ এনেদৰে কাৰ্ল মাৰ্কছ কোন, তেতিয়া তোমালোকে কাৰ্ল মাৰ্কছৰ কথা লিখিব লাগিব। তেওঁ কি আছিল, তেওঁৰ জন্ম চন কিমান আছিল, তাৰপিছত তেওঁ কেনেধৰণেৰে শিক্ষা লাভ কৰিছিল, ক'ত শিক্ষা লাভ কৰিছিল, এইখিনি কথা তোমালোকে যদি সুন্দৰভাৱে লিখিব পাৰা তেনেহ'লে সুন্দৰ নম্বৰ পাবলৈ সক্ষম হ'বা। অৰ্থাৎ কাৰ্ল মাৰ্কছৰ কথা যিখিনি আছে, অৰ্থাৎ তেওঁ যেতিয়া জন্ম পালে, তাৰপিছত ক'ত জন্ম পালে লিখিলা, তাৰপিছত তেওঁ লিখা দুখনমান গ্ৰন্থৰ নাম লিখিলা, গ্ৰন্থৰ নাম লিখাৰ আগতে তেওঁ পঢ়া কথাটো উল্লেখ থাকিব লাগিব। তাৰপাছত তোমালোকে গ্ৰন্থৰ কেইখনৰ নাম দিলা, তাৰপাছত কাৰ্ল মাৰ্কছৰ জীৱনীৰ বিষয়ে তোমালোকে সুন্দৰভাৱে লিখিলা। তেওঁৰ জীৱনী আত্মজীৱনীও আছে, সুন্দৰভাৱে গোটেইখিনি লিখি সেনে তেওঁ গোটেইখিনি বিৱৰণ দিব পাৰা। গোটেইখিনি প্ৰশ্ন উত্তৰ সুন্দৰভাৱে দিয়া আছে। ইয়াৰ পাছত যদি আকৌ লাগে প্লিজ কমেণ্ট কৰিব বুলি আশা ৰাখিলোঁ।